নমস্কাৰ বন্ধুসকল, আমাৰ চিনাকি জ্ঞানদীপ ফুৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি আমি আলোচনা কৰিম অসমৰ ৰিলেটেড কেইটামান গুৰুত্বপূৰ্ণ জিকে, গতিকে ভিডিঅ'টো ভালকৈ চাব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনাক কওঁ যে ইতিমধ্যে আমি অসম ৰিলেটেড জিকে ভিডিঅ' অলৰেডি আপলোড কৰিছোঁ। যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত তাৰ লিংকটো দিয়া আছে, তাৰ পৰা আপোনালোকে সেই ভিডিঅ'বোৰ চাব পাৰিব। গতিকে এই ভিডিঅ'টো ষ্টাৰ্ট কৰা হওক। চ' ইয়াৰ আপোনাৰ প্ৰথমটো কুৱেশ্যন আছে, হোৱাট ৱাজ দ্য এনচিয়েণ্ট নেম অফ কাছাৰ, কাছাৰৰ প্ৰাচীন নেম কি আছিলে? চ' ইয়াৰে এনচাৰটো হ'ল হিৰিম্বা। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, ইন হুইচ ইয়াৰ ব্ৰিটিছ ছেপাৰেটেড আছাম ফ্ৰম বেংগল, ব্ৰিটিছবিলাকে অসমক বেংগলৰ পৰা কেতিয়া পৃথক কৰিছিলে? ইয়াৰ এনচাৰটো হ'ল 1874। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, হু ৱাজ ৰেছপনচিবল ফৰ বাৰ্ণিং অৱ আহোম বুৰঞ্জী, আহোম বুৰঞ্জী জ্বলি যোৱাৰ বাবে কোন দায়ী আছিলে? ইয়াৰ এনচাৰটো হ'ল কীৰ্তিচন্দ্ৰ বৰবৰুৱা। এই কুৱেশ্যনটো বহুতে গুৰুত্বপূৰ্ণ। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, হু ইজ ন'ন এজ ফাদাৰ অফ আছামিজ প্ৰ'জ, আছামিজ প্ৰ'জৰ জন্মদাতা বুলি কাক জনা যায়? চ' ইয়াৰে এনচাৰটো হ'ল ভট্টদেৱ। এই কুৱেশ্যনটো বহুতে গুৰুত্বপূৰ্ণ। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ আছামিজ জাৰ্নেল জোনাকী, জোনাকীখন পাব্লিছ হৈছিলে 1889। এই ইয়াৰটো মনত ৰাখিব আপোনালোকে। ইয়াত সুধিছে যে আছামিজ জাৰ্নেল জোনাকীৰ প্ৰথম এডিটৰ কোন আছিলে? চ' ইয়াৰে এনচাৰটো হ'ল চন্দ্ৰকুমাৰ আগৰৱালা। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল যে, নেম দ্য ফাৰ্ষ্ট টি কোম্পানী ইন আছাম, অসমৰ প্ৰথমটো টি কোম্পানীৰ নাম কি আছিলে? চ' ইয়াৰে এনচাৰটো হ'ল আছাম কোম্পানী, আৰু এইটো স্থাপন কৰা হৈছিলে 1839। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল যে, হু ডিস্কভাৰ টি ইন আছাম, অসমত চাহ কোনে আৱিষ্কাৰ কৰিছিলে? চ' ইয়াৰে এনচাৰটো হ'ল ৰবাৰ্ট ব্ৰুচ। ইমান ইয়াৰ আছিলে আপোনাৰ ইন 1823ত। ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হ'ল, আছাম একৰ্ড ৱাজ চাইন ইন হুইচ ইয়াৰ, আছাম একৰ্ড কিমান চনত চাইন হৈছিলে? ইয়াৰ এনচাৰটো হ'ল 1985। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, এইটো কুৱেশ্যন বহুতে গুৰুত্বপূৰ্ণ, যে হাউ মেনি টাইমছ ডিড মহাত্মা গান্ধী ভিজিট আছাম, মহাত্মা গান্ধীয়ে অসম কেইবাৰ ভ্ৰমণ কৰিছিলে? চ' ইয়াৰে এনচাৰটো হ'ল 4 times। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, হুৱেন ডিড আছাম হোষ্টেড ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেশ্যন দ্য ফাৰ্ষ্ট টাইম, অসমে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেশ্যন প্ৰথমবাৰৰ বাবে কেতিয়া হোষ্ট কৰিছিলে? চ' ইয়াৰে এনচাৰটো হ'ল 1926। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, হুৱেন ডিড হিউৱেন চাং ভিজিটেড আছাম, হিউৱেন চাঙে অসম কেতিয়া ভ্ৰমণ কৰিছিলে? চ' ইয়াৰে এনচাৰটো হ'ল 640 AD-ত। আৰু এতিয়া আহি পেলাই ভাস্কৰ বৰ্মাক লগ কৰিছে ইন গোদাত। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল যে, ইন হুইচ ইয়াৰ ৱাজ দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ এষ্টাব্লিছ, গুৱাহাটী টি অকশ্যন চেণ্টাৰ কেতিয়া স্থাপন কৰা হৈছিলে? চ' ইয়াৰে এনচাৰটো হ'ল 1970। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, ইন হুইচ ইয়াৰ ৱাজ দ্য গুৱাহাটী ষ্টক এক্সচেঞ্জ ফৰ্ম, গতিকে গুৱাহাটী ষ্টক এক্সচেঞ্জ কেতিয়া গঠন কৰা হৈছিলে? ইয়াৰ এনচাৰটো হ'ল 1983। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, এইটো কুৱেশ্যন বহুতেই গুৰুত্বপূৰ্ণ, যে হু বিল্ট দ্য ধোদৰ আলি ইন আছাম, অসমত ধোদৰ আলি কোনে নিৰ্মাণ কৰিছিলে? চ' ইয়াৰে এনচাৰটো হ'ল গদাধৰ সিংহ। গদাধৰ সিংহৰ আন এটা নাম হ'ল চুপাত ফা। এই দুয়োটা নেমেই আপুনি মনত ৰাখিব। আৰু এই আলিটোৰ দৈৰ্ঘ্য আছিলে 211 কিলোমিটাৰ লং, আৰু ধোদ মানে হ'ল আপোনাৰ লেজি। আৰু এই আলিটো আছিলে আপোনাৰ কমৰ গাঁও ইন গোলাঘাট টু জয়পুৰ ইন ডিব্ৰুগড়। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল যে, হু এষ্টাব্লিছ দ্য কোচ ডাইনেষ্টি, কোচ ডাইনেষ্টি
কোনে স্থাপন কৰিছিল? ইয়াৰ এনসারটো হল বিশ্ব সিনহা। আর কিমান ইয়াৰত স্থাপন কৰিছিল? ইন 1550 AD। এস কি কমতা কিংডম হিচাপে স্থাপন কৰিছিল। ক্যাপিটেল আছিল কোচবিহার। ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্চনটো হল, হোৱাট ওয়াজ দ্য ক্যাপিটেল অফ পলা ডাইনেষ্টি ইন আসাম? অসমত পলা ডাইনেষ্টিৰ ৰাজধানী ক'ত আছিলে? চ' ইয়াৰ এনচাৰটো হ'ল দুৰ্জয়া। ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট ৱাজ দ্য কেপিটেল অফ বৰ্মন ডাইনেষ্টি? বৰ্মন ডাইনেষ্টিৰ ৰাজধানী ক'ত আছিলে? চ' ইয়াৰ এনচাৰটো হ'ল প্ৰাগজ্যোতিষপুৰ। চ' এইখিনি আপোনাৰ যিকেইটা অসমৰ ৰিলেটেড গুৰুত্বপূৰ্ণ কুৱেশ্যন আছিলে ইয়াত আলোচনা কৰা হ'ল। চ' ইয়াৰ পিছত আকৌ কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব, লগতে যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিব, কাৰণ আগলৈকে আমি এনেধৰণৰ ভিডিঅ' দি থাকিম। চ' আজিলৈকে এইখিনিয়ে, আকৌ এটা নতুন ভিডিঅ' লগ পাম। ধন্যবাদ।